মেশিনেরে আক্রমণ করেছে এজন যুবকে মেলা সাবলৈ গৈছিল সে যুবতী গৰাকী তার পিছতে এজন যুবকে এসিডেরে আক্রমণ করেছে সে যুবতী গৰাকী এইখন রাজ্যতে এই ভয়ঙ্কর ঘটনা সংঘটিত হৈছে পুনৰ উল্লেখ কৰিছো যেহেতু এইখন রাজ্যতে এবাৰ ভয়ঙ্কর ঘটনা সংঘটিত হৈছে যুবতীকে এবাৰ এসিডেরে আক্রমণ করেছে এজন যুবকে মেলা সাবলৈ অহাৰ সময়তে এসিডেরে আক্রমণ করেছে যুবতী গৰাকীক আৰু যুবতী গৰাকীৰ মুখমণ্ডল সম্পূৰ্ণৰূপে জ্বলি গৈছে সম্প্ৰতি জিএমচিএইচত ভৰ্তি কৰা হৈছে যুবতী গৰাকীক আমি আপোনালোকক জনাইছো এটা বিগ ব্ৰেকিং নিউজ কিয়নো ৰাজ্যত সংঘটিত হৈছে এটা অতি ভয়ংকৰ ঘটনা যুবতীক এবাৰ এসিড ঢালি আক্রমণ কৰিছে এইখন ৰাজ্যত এবাৰ যুবতীক এসিড ঢালি আক্রমণ কৰিছে যুবকে মেলা সাবলৈ অহাৰ সময়তে এসিডেৰে আক্রমণ কৰিছে কে যুবতী গৰাকীক আৰু সম্পূৰ্ণৰূপে জ্বলি গৈছে যুবতী গৰাকীৰ মুখমণ্ডল সম্প্ৰতি জিএমচিএইচত ভৰ্তি কৰা হৈছে যুবতী গৰাকীক আসলতে যুবতী গৰাকীৰ মুখ দেখিলে আপোনালোক সকলোৰে আসলতে হিয়াই উচুপি উঠিব ইমানেই আসলতে বেয়া অৱস্থা হৈ গৈছে যুবতী গৰাকীৰ মুখমণ্ডল আসলতে সেই যুবতী গৰাকীৰ মুখমণ্ডল সম্পূৰ্ণকৈ জ্বলি গৈছে আৰু এই ঘটনাৰ স্থান হৈছে বৰপেটা এবাৰ বৰপেটাত সুন্দৰী যুবতীক এচিড আক্ৰমণ কৰিছে এজন যুৱকে এবাৰ এচিড আক্ৰমণ কৰিছে যুবতীৰ মুখত এচিড ঢালিলে উদণ্ড যুৱকে বৰপেটাৰ গুমিৰ পথাৰত সংঘটিত হৈছে এই ভয়ংকৰ কণ্ড আমি জনাই গৈছো যিহেতু মেলা চাবলৈ গৈছিল মেলা চাবলৈ যোৱাৰ সময়তে এচিডেৰে যুৱতীগৰাকীক আক্ৰমণ কৰিছে যুৱকে থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে আৰু বৰপেটা জিলাৰ সৰুক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত ফজু বজাৰত অনুষ্ঠিত হৈ থকা ফজু বজাৰ মহোৎসৱ আৰু গ্ৰন্থমেলা আৰু বাণিজ্য মেলা চাবলৈ যোৱাৰ সময়তে এজন যুৱকে এচিডেৰে আক্ৰমণ কৰিছিল এগৰাকী যুৱতীক ঊনৈছ নৱেম্বৰৰ সন্ধিয়া বাইকৰ সৈতে ফজু বজাৰ মহোৎসৱ আৰু গ্ৰন্থ আৰু বাণিজ্য মেলা চাবলৈ গৈছিল সেই যুৱতীগৰাকী আৰু মহোৎসৱ স্থলীৰ পৰা ঘৰলৈ উভতাৰ পথতে আচলতে যুৱতীগৰাকীক এচিডেৰে আক্ৰমণ কৰিছে যুৱকজনে আচলতে যুৱতীগৰাকীৰ মুখমণ্ডল দেখিলে আপোনাৰো হিয়াই আচলতে উচুপি উঠিব যুৱতীগৰাকীৰ মুখমণ্ডল সম্পূৰ্ণৰূপে জ্বলি গৈছে এচিড আক্ৰমণৰ বলি হোৱা যুৱতীগৰাকী এতিয়া জিএমচিএইচত মৃত্যুৰ সৈতে যুঁজি আছে আৰু দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হোৱা যুৱতীগৰাকীৰ চিঞৰ বাখৰ কৰিছিল যেতিয়া যুৱতীগৰাকীক আক্ৰমণ কৰিছিল যুৱকজনে তাৰ পিছতে সেই যুৱতীগৰাকীয়ে চিঞৰ বাখৰ কৰিছিল আৰু যুৱতীগৰাকীৰ সেই চিঞৰ বাখৰ শুনি উপস্থিত হৈছিল স্থানীয় ৰাইজ আৰু স্থানীয় ৰাইজে এচিডেৰে জ্বলা দেহত ছটফটাই থকা অৱস্থাত দেখা পায় বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ হস্পিটেল এণ্ড হাস্পাতাললৈ লৈ গৈছিল তাৰ পিছতেই সংকটজনক অৱস্থাত জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে সেই যুৱতীগৰাকীক আমি জনাই গৈছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ কিয়নো ৰাজ্যত এবাৰ সংঘটিত হৈছে এটা অতি ভয়ংকৰ ঘটনা যুৱতীক এবাৰ এচিড ঢালি আক্ৰমণ কৰিছে এজন যুৱকে মেলা চাবলৈ গৈছিল সেই যুৱতীগৰাকী মেলা চাবলৈ গৈছিল আৰু মেলা চাবলৈ যোৱাৰ সময়তে এজন যুৱকে এবাৰ এগৰাকী যুৱতীক আক্ৰমণ কৰিছে এচিড ঢালি আক্ৰমণ কৰিছে আৰু সম্প্ৰতি সেই যুৱতীগৰাকী জিএমচিএইচত ভৰ্তি কৰা হৈছে যুৱতীগৰাকীৰ মুখমণ্ডল দেখিলে আপোনাৰো আচলতে হিয়াই উচুপি উঠিব আপোনাৰো হিয়াই উচুপি উঠিব এই মুহূৰ্তত আমাৰ হাতত সেই যুৱতীগৰাকীৰ সন্দৰ্ভত কিছু আচলতে ভাষ্য আহি পৰিছে শুনাবলৈ বিচাৰিছোঁ হয় এইটো বহুত বেয়া কথা হৈছে কাৰণ আজিৰ যুগত এনেকুৱা এচিডেৰে আক্ৰমণ কৰি ছোৱালী এজনীক হত্যা কৰিব চেষ্টা কৰা এইটো একচুৱেলি গৰিহণাযোগ্য আৰু এইটো আমি ধিক্কাৰ জনাইছোঁ লগতে মই মোৰ গাঁৱৰে গুৰিত মোৰ ঘৰৰ গুৰিত বাকাৰালী ছোৱালী কম বয়সে ছোৱালী এতিয়ালৈকে মানে বয়সে হোৱা নাই সোতৰ বছৰ কিবা হৈছে ছোৱালীজনী মই শুনা পালোঁ ছোৱালীজনীক মানে চকীৰ পিঠাৰ ল'ৰা এজনে যোৱা এক বছৰ ধৰি ফুচলাই আছে মানে প্ৰেমৰ জালত পেলাবলৈ ফুচলাই আছে কিন্তু ছোৱালীজনী কেতিয়াও মান্তি নোহোৱাত ল'ৰাটো বহুত বাৰ পিছে পিছে মানে ঘূৰিছে ছোৱালীজনী কিডনেপৰ কাৰণেও চেষ্টা কৰিছে বুলি শুনা পাইছোঁ লাষ্টত যোৱাকালি আমাৰ ইয়াতে গ্ৰন্থমেলা এটা চলি আছে গ্ৰন্থমেলাত ছোৱালী দুজনী তাইৰে আৰু এজনী বাইদেউ আছিল বাইদেউৰ লগতে খোজকাঢ়ি খোজকাঢ়ি ৰাস্তাৰ কাষেদি গৈ থকা অৱস্থাত বাইকেদি দুজনমান ল'ৰাই ডাইৰেক্ট এচিডেৰে আক্ৰমণ কৰিছে কৰাৰ লগে লগে ছোৱালীজনী ঢলি পৰি গৈছে আনুমানিক ৰাতি আঠটা চাৰে আঠটা বজাত তাৰপিছতে কান্দা কাটি কৰাত মানুহ আগবাঢ়ি আহিছে ইয়াৰ স্থানীয় ৰাইজ আগবাঢ়ি আহিছে আগবাঢ়ি আহি অহাৰ পিছত আপোনালোকে চাব পাৰিব ইমান ভয়ানক আক্ৰমণ হৈছে ছোৱালীজনী এতিয়া মৃত্যুৰ লগত যুঁজি আছে লগে লগে ততাতৈয়াকৈ বৰপেটা মেডিকেল কলেজত নিছিল কিন্তু তাৰ পৰা ৰেফাৰ কৰিছে গুৱাহাটীত জি এম চিত আছে বৰ্তমান এইটো মানে উল্লেখ কৰিছোঁ যে ৰাজ্যত সংঘটিত হৈছে এটা অতি ভয়ংকৰ ঘটনা য'ত আচলতে এগৰাকী যুৱতীক আক্ৰমণ কৰিছে
কৰিছে এজন যুৱকে এছিড ঢালি যুৱতীগৰাকীক আক্ৰমণ কৰিছে যুৱকে যিসমূহ আমি আপোনালোকক সম্পাদিত ৰূপতো দেখুৱাব নোৱাৰো আচলতে সেই যুৱতীগৰাকীৰ মুখমণ্ডল ইমানেই জ্বলি উঠিছে যে আপুনিও যদি দেখে আচলতে আপোনাৰ হিয়ায়ো কিন্তু উচুপি উঠিব মেলা চাবলৈ গৈছিল সেই যুৱতীগৰাকী মেলা চাবলৈ গৈছিল আৰু মেলা চাবলৈ যোৱাৰ সময়তে এছিডেৰে যুৱতীগৰাকীক আক্ৰমণ কৰিছে যুৱকে আৰু ইতিমধ্যে থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে আমি জনাই গৈছো এটা অতি চাঞ্চল্যকৰ খবৰ কিয়নো ৰাজ্যত সংঘটিত হৈছে এটা অতি ভয়ংকৰ খবৰ কিয়নো ৰাজ্যত সংঘটিত হৈছে এটা অতি ভয়ংকৰ খবৰ যুৱতীগৰাকীক আক্ৰমণ কৰিছে দুৰ্বৃত্তই আক্ৰমণ কৰিছে এজন যুৱকে আক্ৰমণ কৰিছে এছিড ঢালি যুৱতীগৰাকীক আক্ৰমণ কৰিছে আমি জনাইছো আৰু সেই এছিড আক্ৰমণৰ বলি হোৱা যুৱতীগৰাকী এতিয়া জি এম চি এইচত মৃত্যুৰ সৈতে যুঁজি আছে আৰু আক্ৰমণকাৰীক আচলতে কঠোৰতকৈ কঠোৰ শাস্তি দিয়াৰ দাবী জনাইছে স্থানীয় ৰাজ্যে আমি জনাইছো যে ৰাজ্যত সংঘটিত হৈছে এটা অতি ভয়ংকৰ ঘটনা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে যুৱতীক এবাৰ এছিড ঢালি আক্ৰমণ কৰিছে এজন যুৱকে সেই যুৱতীগৰাকী আচলতে মেলা চাবলৈ গৈছিল এতিয়া সম্পূৰ্ণৰূপে জ্বলি উঠিছে যুৱতীগৰাকীৰ মুখমণ্ডল আৰু সেই যুৱতীগৰাকী এতিয়া জি এম চি এইচত মৃত্যুৰ সৈতে যুঁজি আছে ততাতৈয়াকৈ বৰপেটা মেডিকেল কলেজত নিছিল কিন্তু তাৰ পৰা ৰেফাৰ কৰিছে গুৱাহাটীত জি এম চিত আছে বৰ্তমান এইটো মানে অতিকৈ ভয়ানক আৰু ছোৱালীজনী বয়সো হোৱা নাই নাবালিকা ছোৱালী গতিকে বৰপেটা জিলা প্ৰশাসনক কি আহ্বান জনাব মই বৰপেটা জিলা প্ৰশাসনক এইটোৱে আহ্বান জনাম যে একচুৱেলি দুখীক এনেকুৱা কাল্পিতক অতি সোনকালে কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি দিব লাগে এইটো মই প্ৰশাসনৰ ওচৰত দাবী জনাইছোঁ আৰু ছোৱালীজনীক যাতে চৰকাৰে ন্যায় দিয়ে ইতিমধ্যে আমি দেখা পাইছোঁ আমাৰ কয়াকুচি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া ডাঙৰীয়াক এজাহাৰ দিয়াৰ লগে লগে ততাতৈয়াকৈ আমাৰ ইনভেষ্টিগেশ্যন কৰি আছে এইটো মই ভাল পাইছোঁ বৰপেটা সদৰ অ'চি ছাৰেও আহি ফিল্ডত মানে তদন্ত কৰি আছে মই এই স্বাগতে বৰপেটা অ'চি ছাৰ আৰু কয়াকুচি আই চি ছাৰক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ অতি সোনকালেই দুখী কৰে